চাওক চৌদখন ছাত্ৰ সন্থা আৰু ত্ৰিছ জনগোষ্ঠীয় সংগঠনৰ আহ্বানমৰ্মে আজি আমি সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই কাৰ প্ৰতিবাদত কাৰ প্ৰতিলিপি দাহ কৰোঁ আৰু চাওক যিখন বিজেপি নেতৃতাধীন আচলতে চৰকাৰ আছে সেই চৰকাৰখনে অসমৰ ওপৰত যি জোৰ জুলুমকৈ এখন নাগৰিকত্ব সংশোধনী আইন আমাক জাপি দিছে এইটো আচলতে আমি অসমীয়া হিচাপে কোনো কাৰণত মাতি মানি ল'ব নোৱাৰোঁ ইতিমধ্যে সমগ্ৰ অসমত কাৰ প্ৰতিবাদ আচলতে চাৰিওফালে সাব্যস্ত হৈছে ইতিমধ্যে অসমে আচলতে বিছ বছৰৰ বোজা লৈছে আৰু অতিৰিক্তভাৱে আমি বিদেশী পূজা অসমখন ডাষ্টবিন নহয় যে ইয়াত বিজেপি বিজেপি নেতৃতাধীন চৰকাৰখনে অসমক ডাষ্টবিনৰ লেখিয়াকৈ ব্যৱহাৰ কৰি আমাক অবৈধ বিদেশীৰ পূজা আচলতে আমাক জাপি দিব গতিকে সমগ্ৰ অসম জুৰি আচলতে আন্দোলন হৈছে আৰু এটা কথা ক'ব লাগিব যি জি পি সিং নেতৃতাধীন আচলতে প্ৰশাসন আছে সেই প্ৰশাসনে বাৰে বাৰে আমাৰ আচলতে এই গণতান্ত্ৰিক প্ৰতিবাদটোত আচলতে বাধা দিবলৈ আচলতে চেষ্টা কৰি আছে আৰু যিটো সময়ত আপুনি যাওক জোনমণি ৰাভাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ অসমত ধৰ্ষণকে আদি ঘটনাসমূহত কিন্তু অসম চৰকাৰৰ যি এই প্ৰশাসন বা পুলিচ বিভাগ আছে তেওঁলোকে কিন্তু আজিলৈকে কোনো ধৰণৰ স সঠিক তদন্ত কৰিব পৰা নাই তেনেকুৱা এটা পৰি পৰিপ্ৰেক্ষিতত আচলতে জি পি সিঙে টুইট দিয়ে টুইট দি তেখেতে জনায় যে সাত দিনৰ ভিতৰত আচলতে আন্দোলনকাৰীসকলৰ নাম আৰু ঠিকনা প্ৰশাসনৰ হাতত জমা দিব লাগে আৰু লগে লগে এজাহাৰ আচলতে থানাত দাখিল কৰিব এনেকুৱা ধৰণৰ আচলতে গণতান্ত্ৰিক আৰু এই গণতান্ত্ৰিক প্ৰতিবাদটো ৰোধ কৰিবলৈ চৰকাৰখনে যেনেকুৱা এটা ষড়যন্ত্ৰ কৰি আছে আৰু ইতিমধ্যে সুপ্ৰিম কোৰ্টে আচলতে গণতান্ত্ৰিক প্ৰতিবাদ কৰে কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধা আৰোপ কৰা নাই গতিকে এই গোটেই ঘটনাটো যে এটা চৈৰাচাৰি শাসনতন্ত্ৰ চলি আছে অসমৰ জনগণৰ আচলতে কণ্ঠ ৰোধ কৰিবলৈ বাৰে বাৰে চেষ্টা কৰি আছে আৰু আমি কোনো কাৰণত কাম মনা নাই আৰু অসমৰ গোটেই যি বিদেশীৰ বোজা আমাক জাপি দিব বিচাৰিছে সেই বোজা অসমে নলয় আমাৰ স্পষ্ট কথা আৰু আমাৰ এই গণতান্ত্ৰিক অহিংস আন্দোলন আমাৰ অনাগত সময়ত চলি যাব সদৌ অসম ছাত্ৰ সন্থা আৰু ত্ৰিছ জনগোষ্ঠীয় সংগঠনৰ আহ্বানমৰ্মে যেনেকুৱা ধৰণৰ কাৰ্যসূচী দিয়া আমাৰ সৰু পথাৰ আঞ্চলিক ছাত্ৰ সন্থা আমি সদা প্ৰস্তুত হৈ আছোঁ দৰকাৰ হ'লে আমি জেললৈ যাম জেল ভাত খাম আমাক চৰকাৰী চাকৰি নালাগে এইটো কথা স্পষ্টকৈ কৈছোঁ আৰু অনাগত সময়তো আমাৰ এই আন্দোলন জংগীৰ পৰা জংগিতৰ হৈ যাব

কামি নামানো